Tio Expo 2021. আমি আপোনাকে খুশি এবার খুব আনন্দরে কইতে কইছো যে লকডাউনর পিরিয়ডটো করোনার কারণে আমি বহুতখিনি পিছুয়াই গলো এটা বছর আমি পিছুয়াই গলো কিন্তু এই বছর আমি আকো লিও এক্সপো পতাকা কারণে যোজা করা হয়েছে গতিকে আমি খুবই উৎসাহিত হৈ পেলাই আজি এই প্রেস মিটটোত আইছো আপোনালোকৰ সহায় সহযোগিতা সদায় পাই আহিছো আৰু ভৱিষ্যতেও নিশ্চয় পাম এতিয়া এই বছৰ আমাৰ 5 ফেব্ৰুৱাৰী যদিও বা আমাৰ প্ৰত্যেকবাৰ এই অক্টোবৰে এণ্ডৰ পৰা হয় এইবাৰ কিন্তু আমি অলপ পিছুৱাই পেলাই 5 ফেব্ৰুৱাৰীৰ পৰা 22 ফেব্ৰুৱাৰীলৈকে আমাৰ এই মেলা চলিব যেনেকৈ প্ৰতি বছৰ বিভিন্ন ৰাজ্যৰ বিভিন্ন দেশৰ ষ্টল আহে তেনেকৈ আহিব আৰু সকলোৱে আনন্দ সহকাৰে আনন্দ কৰিব পাৰিব বজাৰ কৰিব পাৰিব তাৰ বাহিৰে এবাৰ আমি যিমানটো পাৰি প্ৰটোকল মানাৰ চেষ্টা কৰিম যিহেতু টিকেটৰে কৈতে কোথাও যদি মাস্ক নাই তেতিয়াহ'লে আমি হয়তো মাস্ক আমি বিনামূলীয়াকৈ আমি মাস্ক বিতৰণ কৰিম সেইটো এটা ভাবা গৈছে আৰু মেলাখনৰ যিটো বৈশিষ্ট্য সদায় আমি দিছিলোঁ এগৰাকী বৰেণ্য সাংবাদিক আৰু এগৰাকী শিল্পী আমি সদায় বঁটা দি আহিছিলোঁ কিন্তু মাজতে আমাৰ দুবছৰমান অকণমান গেপ এটা হৈছে এটা ব্যৱধান হৈছে কিন্তু এই বছৰ আকৌ আমি আমাৰ কমিটিটো বহিম প্ৰশান্ত থাকিব প্ৰণয়টো আছে ময়ো আছোঁ আমি নিশিতা থাকে মলয়া আছে মলয়া আছে গতিকে আমি সকলোৱে মিলি সিদ্ধান্ত লওক আমি কাক কটা দিন যোগ্যজনক দিয়া হ'ব নিশ্চয় গতিকে সেইটো ঘোষণা কৰিবলৈ পাই আজি গৰ্বিত কাৰণ আমি আমাৰ যিটো মঞ্চ এই সাংস্কৃতিক মঞ্চখনৰ পৰা এটা ব্যৱসায়িক সন্থাই যে এনেকুৱা ধৰণৰ এটা পৰিকল্পনা লৈ পেলাই সদায় অনুষ্ঠিত কৰি আহিছে অত বছৰে আৰু বিভিন্ন বৰেণ্য শিল্পীসকলক দিয়া হৈছে গতিকে সেইটো মানে মই ক'ব পাই পেলাই মই নিজে গৰ্বিত বোধ কৰিছোঁ সেইটো এটা কথা আৰু আপোনালোকে জানে যে এই মেলাখনক এটা ব্যতিক্ৰমী দিশ হ'ল যে সাংস্কৃতিক অনুষ্ঠান এনেই ল'ৰা ছোৱালীতো অংকন প্ৰতিযোগিতা হয়েই তাৰ বাহিৰে এই যে সাংস্কৃতিক যে অনুষ্ঠান হয় সেইটো মই পৰিচালনা কৰোঁ মই অনুমান বিদ্যুলৰ লগত লাগি পেলাই কৰাম আমি চেষ্টা কৰোঁ গুৰি ৰুটৰ আমাৰ থলুৱা শিল্পীসকলক আনি পেলাই যাতে আমি ক'ব পাৰোঁ প্ৰতিবাৰে এনেকুৱা হৈছিলে ভূপেন্দ্ৰাৰ নৱেম্বৰত 5 নৱেম্বৰ তাৰিখটো ভূপেন্দ্ৰাৰ মৃত্যুদিনটো পৰে তেতিয়া আমি ভূপেন্দ্ৰাৰ মৰণত এটা অনুষ্ঠান সদায় অনুষ্ঠিত কৰিছিলোঁ এইবাৰ পিছুৱাই গ'ল একো কথা নাই কিন্তু আমি এনেধৰণে এই সাংস্কৃতিক পৰিৱেশৰ মাজত এটা মেলা চলি থাকে আনন্দ উৎসৱৰ ইয়াতে চাগে আৰু অন্য কোনো উদাহৰণ হ'ব নোৱাৰে আপোনালোকে সকলোৱে সাজু থাকক 5 ফেব্ৰুৱাৰীৰ পৰা আমি লিঅ' এক্সপ'ত মণিৰাম দেৱান ফিল্ডত ছবি একেলগ হ'ব 5 ফেব্ৰুৱাৰীৰ পৰা 22 তাৰিখলৈকে আমাৰ লিঅ' এক্সপ'ত অনুষ্ঠিত হ'ব মণিৰাম দেৱান ট্ৰেইন চেণ্টাৰত গতিকে আপোনালোকে সকলোৱে জড়িয়তে মই অসমৰ অকণমান ফিৰাই যাব অনুৰোধ জনাইছোঁ সকলো আহক কোভিডৰ সময়ত আমাৰ মনবোৰ খুব ডাউন হৈ গৈছিল এতিয়া আকৌ আমি ওলাই আহিব লাগিব নিউ নৰ্মেল যিটো কয় সেই এনেকৈ আমি জীৱনটো অতিবাহিত কৰিব লাগিব গতিকে আহক পূজা পৰিয়ালৰ লগত আহক আৰু নিউ এক্সপ্ৰেছিঙে যিখিনি কোভিড প্
লাগিব তেওঁলোকেও আমাৰ অসমীয়া সংস্কৃতি কিন্তু অসমীয়া সংস্কৃতি বহুত বস্তু দেখিব বুজিব তেওঁলোকে আৰু আমি বাহিৰৰ কিছুমান বস্তু আমি দেখিম জানিম গতিকে এটা সুন্দৰ এক্সচেঞ্জ প্ৰগ্ৰামৰ নিচিনা হয় মই সকলোকে পুনৰবাৰ অনুৰোধ জনাইছোঁ সকলো আহক আৰু আহি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত 5 তাৰিখৰ পৰা 22 তাৰিখলৈকে 5 ফেব্ৰুৱাৰী বা 22 তাৰিখলৈকে লিঅ এডভাৰটাইজিঙৰ এক্সপ থাকিব গতিকে আহি বজাৰো কৰক আৰু আনন্দও লওক।